মই আসলে নাঙ্গলদু এঘৰ মানুহ তা ব্লক ধৰিবলৈ গৈ আছো যেহেতু শিঙিবাৰি বজাৰ হৈ গৈ আছো সেইকাৰণে ইয়াত মই কিছু মানুহ দেখা পাই নামিলো আৰু নামাৰ লগে লগে শিঙিবাৰি গোটেই বজাৰত যিমান মানুহ ইয়াত উপস্থিত আছিল আকস্মিকভাৱে মোক দেখা পাই সকলোৱে যথেষ্ট মোক মৰম কৰিছে ওচৰত আহি সকলোৱে হাত মিলাইছে ওচৰত আহি মই সকলোৰে এটা মত বিনিময় কৰিলোঁ আৰু আমি এটা দেখা পালোঁ যে মানুহে অহা লোকসভা নিৰ্বাচনত আমাৰ নগাঁও লোকসভা সমষ্টিত যিহেতু এ ইউ ডি এফে কেণ্ডিডেট দিব ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছে আৰু এই কথাটো আমি ৰাইজক জনালোঁ যে এ ইউ ডি এফে কেণ্ডিডেট দিব আৰু ৰাইজৰ যিটো সঁহাৰি দেখিলোঁ সেইটো বহুত ভাল লাগিছে কেৱল শিঙিমাৰিতে নহয় নগাঁও লোকসভা সমষ্টিৰ যি এলেকাত আমি গৈ আছোঁ তাত ৰাইজে কিন্তু যথেষ্ট ভাল আমি অসমত মাত্ৰ তিনিটা সমষ্টিত দিয়া হ'ব কৰিমগঞ্জ নগাঁও আৰু ধুবুৰীত আৰু বাকী এঘাৰটা সমষ্টিত আমাৰ প্ৰাৰ্থী দিয়া নহয় ইতিমধ্যে আমাৰ দলৰ স্থিতি স্পষ্ট কৰা হৈছে আৰু আমি এই তিনিটা সমষ্টিত শক্তিশালীভাৱে আমি প্ৰতিদ্বন্দ্বিতা কৰিম আৰু এই তিনিটা সমষ্টিতে আমি জয়লাভ কৰিম 2014 চনতো আমি তিনিজন সাংসদ পাইছিলোঁ এইবাৰ আকৌ আমি তিনিজন সাংসদ পাম আপোনালোকে ইণ্ডিয়া মৰ্চা সমৰ্থন দিব নে বি পি এফক সমৰ্থন দিব এতিয়া চাওক আমাৰ দলৰ প্ৰথম আমাৰ নীতিটো যিটো হ'ল যে আমাৰ তিনিটা সমষ্টিত আমি প্ৰাৰ্থী দিম বাকী এঘাৰটা সমষ্টিত বিজেপিক পৰাস্ত কৰাৰ স্বাৰ্থত মানে যাক সমৰ্থন দিলে বিজেপি পৰাস্ত হ'ব আমাৰ ভোটাৰসকলক আমি সেই ৰাস্তা ল'বলৈ আমি আহ্বান জনাম এতিয়া বি টি এ ডিৰ যি দুটা সমষ্টি আছে তাত যদি ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী আমি দেখোঁ শক্তিশালী স্থিতিত আছে বিজেপিক পৰাস্ত কৰিব পাৰিব তেনেহ'লেতো আমাৰ ভোটাৰসকলক আহ্বান জনাম তেওঁক ভোট দিবলৈ আৰু যদি দেখোঁ বি পি এফ শক্তিশালী স্থিতিত আছে যে যাক সমৰ্থন কৰিলে বিজেপি পৰাস্ত হ'ব আমাৰ ভোটাৰসকলক তাতে তাকেই সমৰ্থন কৰিবলৈ কম মুঠৰ ওপৰত বিজেপি পৰাস্ত হ'ব লাগে আৰু বিজেপিৰ বিৰোধী কোনোবা প্ৰাৰ্থী জয়ী হ'ব লাগে ঠিক আছে মই আচলতে নাঙ্গলদু এঘৰ মানুহক তাত লগ ধৰিবলৈ গৈ আছোঁ যিহেতু শিঙিবাৰি বজাৰ হৈ গৈ আছোঁ সেইকাৰণে ইয়াত মই কিছু মানুহ দেখা পাই নামিলোঁ আৰু নামাৰ লগে লগে শিঙিবাৰি গোটেই বজাৰত যিমান মানুহ ইয়াত উপস্থিত আছিল আকস্মিকভাৱে মোক দেখা পাই সকলোৱে যথেষ্ট মোক মৰম কৰিছে ওচৰত আহি সকলোৱে হাত মিলাইছে ওচৰত আহি মই সকলোৰে এটা মত বিনিময় কৰিলোঁ আৰু আমি এটা দেখা পালোঁ যে মানুহে অহা লোকসভা নিৰ্বাচনত আমাৰ নগাঁও লোকসভা সমষ্টিত যিহেতু এ ইউ ডি এফে কেণ্ডিডেট দিব ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছে আৰু এই কথাটো আমি ৰাইজক জনালোঁ যে এ ইউ ডি এফে কেণ্ডিডেট দিব আৰু ৰাইজৰ যিটো সঁহাৰি দেখিলোঁ সেইটো বহুত ভাল লাগিছে কেৱল শিঙিমাৰিতে নহয় নগাঁও লোকসভা সমষ্টিৰ যি এলেকাত আমি গৈ আছোঁ তাত ৰাইজে কিন্তু যথেষ্ট ভাল আমি অসমত মাত্ৰ তিনিটা সমষ্টিত দিয়া হ'ব কৰিমগঞ্জ নগাঁও আৰু ধুবুৰীত আৰু বাকী এঘাৰটা সমষ্টিত আমাৰ প্ৰাৰ্থী দিয়া নহয় ইতিমধ্যে আমাৰ দলৰ স্থিতি স্পষ্ট কৰা হৈছে আৰু আমি এই তিনিটা সমষ্টিত শক্তিশালীভাৱে আমি প্ৰতিদ্বন্দ্বিতা কৰিম আৰু এই তিনিটা সমষ্টিতে আমি জয়লাভ কৰিম 2014 চনতো আমি তিনিজন সাংসদ পাইছিলোঁ এইবাৰ আকৌ আমি তিনিজন সাংসদ পাম আপোনালোকে ইণ্ডিয়া মৰ্চাক সমৰ্থন দিব নে বি পি এফক সমৰ্থন দিব এতিয়া চাওক আমাৰ দলৰ প্ৰথম আমাৰ নীতিটো যিটো হ'ল যে আমাৰ তিনিটা সমষ্টিত আমি প্ৰাৰ্থী দিম বাকী এঘাৰটা সমষ্টিত বিজেপিক পৰাস্ত কৰাৰ স্বাৰ্থত মানে যাক সমৰ্থন দিলে বিজেপি পৰাস্ত হ'ব আমাৰ ভোটাৰসকলক আমি সেই ৰাস্তা ল'বলৈ আমি আহ্বান জনাম এতিয়া বি টি এ ডিৰ যি দুটা সমষ্টি আছে তাত যদি ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী আমি দেখোঁ শক্তিশালী স্থিতিত আছে বিজেপিক পৰাস্ত কৰিব পাৰিব তেনেহ'লেতো আমাৰ ভোটাৰসকলক আহ্বান জনাম তেওঁক ভোট দিবলৈ আৰু যদি দেখোঁ বি পি এফ শক্তিশালী স্থিতিত আছে যে যাক সমৰ্থন কৰিলে বিজেপি পৰাস্ত হ'ব আমাৰ ভোটাৰসকলক তাতে তাকেই সমৰ্থন কৰিবলৈ কম মুঠৰ ওপৰত বিজেপি পৰাস্ত হ'ব লাগে আৰু বিজেপিৰ বিৰোধী কোনোবা প্ৰাৰ্থী জয়ী হ'ব লাগে।